এজন স্বামীৰ খবৰ ৰখাটো এজনী পত্নীৰ কৰ্তব্য। তুমি আচলতে কি কৰিব বিচাৰিছা? তুমি মোৰ পৰা আঁতৰত থাকিব বিচাৰিছা যে মই একো বুজি পোৱা নাই। বুজি পাইছোঁ বাৰু। খুৰা খুৰীহঁতে ইতিমধ্যে পুলিচক ইনফৰ্ম কৰিছে। পুলিচে কিবা ইনফৰ্মেশ্যন পাইছেনে? নাই ছাৰ, পুলিচে এতিয়ালৈকে তথ্যই উলিয়াব পৰা নাই। কথাটো জানিয়ে বেয়া লাগিছে। তুমি অনন্য আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙন।